Hello, bande bande bhi okkal murane thi video le apna log okkal ke punar baar sakotam janai se aru. Poriye sadiku. Ephale ha, ephale. Ephale ha. Aru aji baido hotor tar pora ma hotor tar jam. Etia ya mo ulai lolu bhat kham bhat khai uthi jam bhindoi thobo jabo. Thoi gusi aibo bhindo baido hotor ko loi jam gutei keitai ma hotor tar thaki meke loge kedin man. আৰু এইফালে আমাৰ টিকুক ইয়া এৰি দিছো এইখিনি ঠিক একদম দৌৰি ফুৰিছে ক'ত দৌৰি আছা হা আহা আহা খৰজ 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 আহা আহা খৰজ আহা আহা বোলা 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 খৰজ যাম আহা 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 দৌৰি আহা দৌৰি আহা দৌৰি আহা ৰিকু দৌৰি আহা বোলা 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 এয়া আমি ভাত খাই বই উলালু বাইদ মানে বাইদহতৰ পৰা মাহতৰটা যাবলে আৰু এয়া সাউছন গুনু আৰু টিকু একদম আগত বহি লৈছে দুয়ো কি না দে দে বা গুনু আৰু গাড়ীখনত আমাক উঠা নেদই না আৰু এয়া মাহঁতৰ ঘৰ পালোহি আৰু এয়া দেউতাই দুয়োটা নাতিয়েকক এয়া চিপছ দি আছে দিব আহা টিকুর মুখান দেখো বান্দারা লৈছি কি খাইছিলা বাই বাই খাবা চিনি পাই খাবা তোমাৰ নতুন নতুন বস্তু ন চাই থাকবা দে চকুত পৰে যায় মইনা মাতা মইনা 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 মাতা মইনা আৰু আমাৰ বৰ্তমান টিকুৱে এয়া কল খাই আছে এইটো খাই দিয়া খাই দিয়া খাই দিছে খাই দিছে খাই দিছে আৰু বৰ্তমান এয়া চোতালত ভাত লৈ আহিছো টিকুক ভাত খুৱাও ভাত আৰু এয়া দেউতা আৰু গুনু বজাৰত গৈছিলে ইয়াতে বজাৰ কৰি আহি পালে কি কি আনিলে চাওঁগৈ বলক ৱাই আমাৰ ডাঙৰ মাছ আনছ এইকেইটা আঙুৰ এই আঙুৰ এই আৰু সেই আঙুৰ লাগে বা গুনু নতুন নতুন চেন্দে তোমাক
Oh, master, you can marry a cigunu. To me, what a cotter could bassy a seal. To me, Hamudi by the master, Muriga. How Tico? আৰু গুণে এক্সাইটি আছে একবালে মাক পাপাকে এই মাছ খুৱাই বনাই না আৰু গুণে আইতাকৰ লগত দোকানত গৈছিল কি কিনি দিছে আৰে গুণে আইতাই আইতাই কি কিনি দিছে দেখা দেছো নি তো কি আৰু আমাৰ গুণে ৰিংছৰ পেকেট লাইট পাই গৈছে গিটাৰ হৰু গিটাৰ মিনি গিটাৰ হ্যাঁ আৰু তে কুক কৰে ৰে আৰু হ্যাঁ হ্যাঁ And then দুটা জায়গা দিছ না তুমি আর তারও তুমি একলাই উঠি আছে ও মেটা জায়গা দিছ আহ বড়িয়া আরে ইয়া এইটু এই খালি হুইয়ে রাখে দাদা ও হি না হে মানে উঠি আছে এইবা কাচ্চা লুতো ইয়ে কক ললিপপ দিছ ফটক কইছা তোমার একটাই দিছি আমি খুব ভালো আৰু আমাৰ মাই বৰ্তমান ভাত ৰান্ধি আছে আৰু ৰান্ধি ৰান্ধি কৈ আছে কি হৈ আছে খালি ৰাতি দিব আমি মানে আমাৰ মাই পাকঘৰত ভাত ৰান্ধি মস্ত বেয়া পায় আজি নেক্সট দিনাখন হয় ৰাতিপুৱা এতিয়া টিকুক ভাত খুৱাব ওলাইছো ৰপা খাবাটো নিম তোমাক অ আৰু বৰ্তমান আমাৰ মায়ে ইয়াত দুপৰীয়াৰ খানা যোগাৰ কৰি আছে ইয়াত ভাজি কাটি আছে মিহি মিহিকে কাটবা জানাবা তুমি ইমান স্পীডত কম মই আকৌ বুজিয়ে নাপাওঁ আমি বৰ্তমান ভাত পানী খাই আজৰি হৈ ইফালে মায়ে কাটি আছে ভাজি আৰু আমাৰ ল'ৰা কেইটাই খাই আছে কি আৰু এতিয়া প্ৰায় আমি এয়া দুপৰীয়াৰ চাহ খাব লৈছোঁ আৰু এয়া গুণুৱে এইফালে চাই আছে মোবাইল আৰু দেউতা বজাৰলৈ গৈছিলে এয়া দেউতাই আহোঁতে এয়া গজা আৰু চিংৰা লৈ আহিলে আৰু এয়া আমি চাহখিনি এতিয়া খাই লওঁ আৰু এতিয়া গোটেইকেইটা ইমান ধুনীয়াকে খাই দে তই খাই দে আৰু এইফালে এয়া পাকঘৰত বাইদেউৱে এয়া চাওমিন বনাব লৈছে এয়া তাই বন্ধাকবি ভাজি আছে আৰু এইফালে এয়া চাওমিনখিনি তাই বইল কৰি থৈ দিছে আৰু আমাৰ মাতু কি কৰি আছা হা মাতু মাই চাওমিন বনাই আছে ন তোমাক একলাই এৰি থৈ আৰু এইফালে গুণু মোবাইলত ব্যস্ত ন দাদা চাওমিন কে দিয়া হ্যাঁ ঠিক আছে চাওমিন দাদাই দিছে দাদাই চাওমিন কেন খাবা দিছে কি হল কি হেল্ল' কোৱা আৰু আমি চাওমিন টাওমিন খালোঁ আৰু এতিয়া মই ল'ৰাক এয়া ৰাখি আছোঁ ৰুমত সিয়াক একদম দৰ্জা মাৰি ৰুমত ৰাখিব লগা হৈছে বাহিৰত ওলাই দিলে একদম সি একদম যায় বাহিৰ পাই গৈ সেইকাৰণে অকলে মই ইয়াত এনেকৈ ৰাখি আছোঁ টিকু পাপা পাপা পাপা
Hello, Papa. Papa, ka Papa. আৰু আপোনালোক এইখিনিতে এটা বস্তু দেখাও ৰব বহুত পুৰণি এখন ফটো দেখিলো মাহতৰ দাদ আছে বাইদেউ আৰু মোৰ উঠা আৰু ফটোখন হৈছে এইখন আৰু এইখানে ৰাইট সাইডে থকাজনী হ'ল বাইদেউ আৰু লেফট সাইডে থকাজনী মই আৰু এই ফটোখন প্ৰায় 2013 14 মানতে উঠা আৰু এয়া টিকুৱে কল খাই আছে ককাকে কল দি থৈ গ'ল ন ন কল খাইছা কোনে দিছে তোমাক ককা কককাই দিছে ও আৰু এইফালে এতিয়া এয়া বাইদেউয়ে বনাই আছে ৰাতিৰ কাৰণে খানা এয়া তাই বনাইছে এয়া মাংস আৰু এইফালে বাইদেউয়ে বনাই আছে এয়া শুকান ৰুটি আৰু এয়া সব আমাৰ খানাও ৰেডি হৈ গ'ল আৰু আজিৰ ভিডিঅটো এইখিনিতে হেক কৰিব লৈছোঁ ভিডিঅটো কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব যদি ভিডিঅটো ভাল পালে তেন্তে ভিডিঅটো প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই